অসমৰ এজন নবম শ্ৰেণীৰ ছাত্ৰ। ছাত্ৰজনৰ উদ্ভাৱনী শক্তিয়ে আচৰিত কৰিছে সকলোকে। দৃষ্টিহীন লোকৰ বাবে নিৰ্মাণ কৰিছে এযোৰ বিশেষ জোতা। দৃষ্টিহীন লোকৰ চলা ফুৰাৰ সুবিধাৰ্থে নৱম শ্ৰেণীৰ এগৰাকী ছাত্ৰই সৃষ্টি কৰিছে এযোৰ বিশেষ ইলেক্ট্ৰনিক জোতা। জোতাযোৰৰ আছে কিছুমান বিশেষ বৈশিষ্ট্য। ছাত্ৰজনে নিৰ্মাণ কৰা এই ইলেক্ট্ৰনিক জোতাযোৰত আছে সন্মুখত থকা বিপদৰ সংকেত দিব পৰা গুণ, যাৰ ফলত এই জোতাই দৃষ্টিহীনসকলক নিশ্চিত বিপদৰ পৰা ৰক্ষা কৰাত সহায় কৰিব। এইগৰাকী করিমগঞ্জ চহৰৰ ৰোনাল্ডো মেমৰিয়েল স্কুলৰ নৱম শ্ৰেণীৰ ছাত্ৰ অংকুৰিত কৰ্মকাৰ। এবাৰ দৃষ্টিহীন লোকৰ চলাৰ সুবিধাৰ্থে স্মাৰ্ট জোতা বনাই সংবাদ শীৰ্ষ দখল কৰিছে এই নৱম শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে। মাত্ৰ 14 বছৰ বয়সতে কিশোৰজনৰ এই বৈজ্ঞানিক চিন্তাৰ বহিঃপ্ৰকাশে এতিয়া আশাৰ সঞ্চাৰ কৰিছে অসমলৈ। এই ইলেক্ট্ৰনিক জোতাযোৰে দৃষ্টিহীন লোকক নিজে চলা ফুৰাত সহায় কৰিব। কিদৰে সহায় কৰিব এই জোতাযোৰে শুনক নৱম শ্ৰেণীৰ ছাত্ৰগৰাকীৰ মুখেৰে। ইনস্পিৰেশ্যনটি আমি একবাৰ মানে ফেচবুকে দেখলাম যে ব্রিটেনের একজনে বানিয়েছিল, তো ওই সময় থেকে আমি মানে এটা চিন্তা করলাম আমি কেন বানাতে পারবো না, তো আমিও এটা বানিয়ে ফেললাম। অন্ধ মানুষের তো খালি কানে শুনতে পারে, যা কানের চোখে দেখতে পারে না, যে ওই সামনে আর একটা ডান্ডা নিয়ে ঘুরে ওরা সবসময়, যে ফোল্ডেবল স্টিক, তো ওই স্টিকটা আমার যতটুকু লাগে, তো সামনে কিছু আসলে ওরা তো এরকম করে দেখতে পারে কিন্তু মানে ফিল করতে পারে, তবু কিন্তু একটু জায়গা যেরকম এতটুকু জায়গা আছে, ওরা তো এরকম করে যায়, তবু এরকম একটু জায়গার জন্য ওরা পরে যেতে পারে। তো এটার জন্য আমার জুতা ঠিক আছে, মানে আমি ফিল করছি মানে আমার জুতাটার মধ্যে যে সেন্সারটি আছে এতটুকু জায়গাটা ও ডিটেক্ট করতে পারবে, মানে এতটুকু বাজার দিতে পারবে, মানে ওয়ার্নিং দিতে পারবে বিপ করে। তো ওইটা আমার যতটুকু মানে লাগছে, মানে এই শ্যুটার যদি পরে ওরা, যে আমার যতটুকু লাগে ওরা স্টিকটা নিয়ে ঘুরতে লাগবে না, ওইটা বাকি ওরা কমফোর্টেবল। করিমগঞ্জৰ সুভাষনগৰত বাস কৰা যুৱকজনে ইতিমধ্যে চাইকেলৰ পেডেলৰ লগত মটৰ সংযোগ কৰি বিনামূলীয়া বিদ্যুতৰ উৎপাদন, পুৰণি বাইকক ই বাইক বনোৱা, আন বহু বৈদ্যুতিক সামগ্ৰী বনাই চমক সৃষ্টি কৰি আহিছে সমগ্ৰ অঞ্চলটোত। এইবাৰ তেওঁ স্মাৰ্ট জোতা নিৰ্মাণ কৰিছে। আগন্তুক দিনত ৰোগীৰ বাবে এটি উড়ন্ত ষ্ট্ৰেচাৰ বনোৱাৰ আশা আছে এইগৰাকী নৱম শ্ৰেণীৰ ছাত্ৰ অংকুৰিত কৰ্মকাৰৰ। ভবিষ্যতে আরও বহুত কিছু বানানোর ইচ্ছা আছে। আমি আগে অলরেডি একটা ইলেকট্রিক বাইক আর একটা ফ্রি এনার্জি বানিয়েছি, আর এখন এটা স্মার্ট শু, আর ভবিষ্যতে একটা ফ্লাইং স্ট্রেচার আছে, ফ্লাইং স্ট্রেচারটা আমি বানাবো। এটা আমি ওখানে মানে হয়েছে না, মানে কাম অর্ধেক হয়েছে, মানে বুধবার এটা চেষ্টা করেছিলাম 3-4 বার, হয়েছে না এটা, তবু আমি এটা ছেড়েছি না, আমি গিভ আপ করবো না, এটা বানিয়ে দেবো। মাত্ৰ 14 বছৰ বয়সতে এনে উদ্ভাৱনী শক্তিৰ গৰাকী হোৱা অংকুৰিতক লৈ এতিয়া আশাবাদী বিদ্যালয়খনৰ কৰ্তৃপক্ষ। অসমীয়া প্ৰতিদিন, ডিজিটেল সংবাদ।